সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ কমলাৰে বনোৱা এবিধ খুবেই সোৱাদ লগা চাহৰ ৰেচিপি লৈ আহিছোঁ আৰু এই চাহ কাপ খাবলৈ ইমানেই সোৱাদ লগা যে এবাৰ খালে আকৌ এবাৰ খাবলৈ মন যায় গতিকে এই সোৱাদ লগা চাহ কাপ কেনেকৈনো বনালোঁ এতিয়া তাৰে ৰেচিপি ভিডিঅ'টোলৈ আগবাঢ়ো বলকচোন এই চাহ কাপ বনাবলৈ এয়া লৈছোঁ এটা কমলা আৰু লৈছোঁ এখন পিহনা এতিয়া কমলাটো ওপৰৰ যিটো বাকলি অংশ সেইখিনি পিহনাখনত পিচি ল'ম আৰু পিছতে মন কৰিব লাগিব যাতে কমলাৰ ভিতৰৰ বগা অংশখিনি ওলাই নাযায় ইয়াৰ ওপৰে ওপৰে বাকলিখিনি মই পিচি লৈছোঁ মই একাপ চাহৰ জোখেৰে লৈছোঁ এয়া এতিয়া পিচি লোৱা কমলাৰ বাকলিখিনি ছাইডত ৰাখি লৈছোঁ এতিয়া সেই একে কমলাটো এয়া দুফাল কৰি কাটি লৈছোঁ এয়া একাপ চাহত এফাল কমলা লাগিব গোটেইটো নালাগে ইয়াত এফাল কমলা এয়া পিচ কৰি কাটি লৈছোঁ আৰু বগা অংশখিনি এৰুৱাই দিছোঁ আৰু গুটিখিনি আঁতৰ কৰাই লৈছোঁ মই অকণমান ডাঙৰ চাইজৰ একাপ জোখৰে লৈছোঁ নৰ্মেল কাপতকৈ মই লোৱা কাপটোৰ জোখ অকণমান ডাঙৰ এতিয়া লৈছে এটুকুৰা আদা আৰু এই আদা টুকুৰাও সৰু সৰু পিচ কৰি পেলাই কাটি ল'ম যে একাপ চাহ বনোৱা হয় সেই অনুসৰি বস্তুখিনি ল'লে হয় এয়া এইখিনি গোটাই ল'লোঁ এতিয়া গেছত চচপেন এটা বহাই দিছোঁ আৰু ইয়াত দিছোঁ কাপটোৰ জোখাৰে পানী যিমান কাপ চাহ বনোৱা হয় সেই অনুসৰি পানীটো দিলে হয় এতিয়া ইয়াত এয়া পিচি থোৱা কমলাৰ বাকলিখিনি দি দিছোঁ আৰু কমলাৰ বাকলিখিনিৰ লগতে আদাও দি দিছোঁ এতিয়া চামুচ এখনেৰে লৰাই দিছোঁ পানীখিনিৰ লগত মিহলি কৰি এতিয়া উতলি আহিবলৈ ধৰিছে উতলি অহাত দিছোঁ অকণমান নিমখ আকৌ এবাৰ লৰাই দিছোঁ আৰু মিডিয়াম ফ্লেমত উতলি থাকিবলৈ দিছোঁ পানীখিনি আৰু এয়া ভালকৈ উতলি অহাত দিছোঁ চেনি মিঠাটো যিমান খোৱা হয় সেই অনুসৰি চেনিটো দিলেই হয় মই 2 চামুচ দিছোঁ দি পেলাই আকৌ এবাৰ লৰাই দিছোঁ চেনিখিনি মিহলি কৰি এতিয়া পানীখিনি ভালকৈ উতলি আহিবলৈ ধৰিছে এতিয়া মই ইয়াত চাহপাত দিছোঁ এয়া ইমানখিনি চাহপাত দিছোঁ এতিয়া চাহপাতখিনি দি আকৌ এবাৰ লৰাই দিছোঁ আৰু এতিয়া খুব ধুনীয়াকৈ চাহখিনি উতলি আছে কিমান ধুনীয়া ৰং হৈছে দেখিছেনে মই বাৰু গোন্ধটোও পাইছোঁ খুব ধুনীয়া এটা কমলাৰ গোন্ধ ওলাইছে আমি যিহেতু কমলাৰ গোন্ধটো সকলোৱে ভাল পাওঁ গতিকে এই চাহকাপ খাই বেয়া পোৱা মানুহ নোলাবই এই চাহকাপ খাবলৈ বিৰাটেই সোৱাদ লগা হয় যিহেতু খুব ধুনীয়া কমলা আৰু আদাৰ মিক্স হৈ গোন্ধ এটা ওলায় গতিকে বহুতেই ভাল লাগে এই চাহখিনি উতলি গ'ল এতিয়া মই গেছ অফ কৰি দিলোঁ এতিয়া প্লেট আৰু কাপ যোগাৰ কৰি লৈছোঁ আৰু যিখিনি কমলাৰ পিচ কাটি ৰাখিছিলোঁ প্লেটখনত দি দিছোঁ আৰু চাকনি এখনেৰে এতিয়া চাহখিনি চাকি ল'ম মই লোৱা কাপটোৰ জোখটো প্ৰায় কফি কাপৰ সমানমান হয় 250 ml ওচৰে পাছৰে ধৰে প্ৰায় 250 ml মান পানীত এফাল কমলা প্ৰয়োজন হয় এয়া চাহখিনি চাকি ল'লোঁ খুব ধুনীয়া এটা ৰং ওলাইছে এয়া চাওকচোন এতিয়া এয়া পিচ কৰি থোৱা কমলাখিনি চাহখিনিত চেপি দিছোঁ এয়া চাহখিনি চাকি লোৱাৰ পিছত ৰসখিনি চেপিব লাগে এয়া মই 2 পিচ কমলা চেপিছোঁ কমলাৰ ৰসটো নিজৰ অনুসৰি দিব পাৰে কিমান প্ৰয়োজন হয় কিন্তু চাহকাপ চাকি লোৱাৰ পিছতহে কমলাৰ ৰসখিনি দিব নিজৰ প্ৰয়োজন অনুসৰি আৰু এয়া কমলাৰ চাহকাপ আমাৰ খাবলৈ ৰেডি হৈ গ'ল কিমান সুন্দৰ হৈছে নহয়নে চাহকাপ দেখিবলৈ এই চাহকাপ এবাৰ খালে আকৌ এবাৰ খাবলৈ মন যাব কাৰণ খুব ধুনীয়াকৈ কমলা আৰু আদাৰ মিক্স হৈ পেলাই গোন্ধ এটা ওলায় গতিকে এইটোৱে আছিল আজিৰ কমলাৰে বনোৱা এবিধ চাহৰ ৰেচিপি আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু যদি ভাল লাগিলে তেনেহ'লে আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ